নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলে সকলোকে স্বাগতম জনাইছোঁ আজি আছাম পুলিচ আৰু বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে জিকেৰ পঁচিছটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰৰ বিষয়ে আলোচনা কৰা হ'ব আজিৰ প্ৰথমটো কুৱেশ্যন হ'ল দুহেজাৰ বিছ চনত অসম সাহিত্য সভাৰ নতুন সভাপতি হিচাপে কাক নিৰ্বাচিত কৰা হয় দেৱকান্ত বৰুৱা কুলধৰ শইকীয়া লক্ষ্মীকান্ত বৰুৱা মহেন্দ্ৰ বৰঠাকুৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি কুলধৰ শইকীয়া অসম সাহিত্য সভাৰ নতুন সভাপতি নিৰ্বাচিত হয় লক্ষ্মীনাথ বেজবৰুৱাই অসম সাহিত্য সভাৰ কোনখন অধিৱেশনত সভাপতিত্ব কৰিছিল গুৱাহাটী যোৰহাট শিৱসাগৰ নলবাৰী ইয়াৰে শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ গুৱাহাটী অধিৱেশনত লক্ষ্মীনাথ বেজবৰুৱাই সভাপতিত্ব কৰিছিল অসমৰ কোনখন ঠাইক ৰেচম উদ্যোগৰ কেন্দ্ৰবিন্দু বুলি কোৱা হয় হৰ্থেবাৰী মংগলদৈ ৱালকুছি মাৰ্ঘেৰিটা শুদ্ধাঞ্চাৰটো হ'ব অপশ্যন চি ৱালকুছিক অসমৰ ৰেচম উদ্যোগৰ কেন্দ্ৰস্থল বুলি জনা যায় মামৰীয়া বিদ্ৰোহ কোনজন ৰজাৰ ৰাজত্ব কালত আৰম্ভ হৈছিল প্ৰতাপ সিংহ লক্ষ্মীসিংহ ৰুদ্ৰসিংহ শিৱসিংহ ইয়াৰে ক্ষুদ্ৰাঞ্চাৰটো হ'ব অপশ্যন বি লক্ষ্মীসিংহৰ দিনত মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিলে সতী জয়মতী দিৱস কিমান তাৰিখে পালন কৰা হয় চৌব্বিছ জুলাই ষোল্ল জানুৱাৰী সাতাইছ মাৰ্চ সোতৰ জুন শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি সাতাইছ মাৰ্চ তাৰিখে সতী জয়মতী দিৱস পালন কৰা হয় প্ৰথম অসমীয়া ৰঙীণ ছবিখনৰ নাম কি আছিল জয়মতী উত্তৰণ ইন্দ্ৰমালতী ভাইটি শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি ভাইটি আছিল অসমীয়া প্ৰথম ৰঙীণ ছবি নেক্সট কুৱেশ্যনটো হ'ল আহোম সাম্ৰাজ্যৰ অন্তিম ৰাজধানী ক'ত অৱস্থিত আছিল গড়গাঁও চৰাইদেউ যোৰহাট ৰংপুৰ ইয়াৰে শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন চি যোৰহাটত আছিল আহোম সাম্ৰাজ্যৰ অন্তিমখন ৰাজধানী নেক্সট কুৱেশ্যনটো হ'ল অসমৰ মা কামাখ্যা মন্দিৰ কোনটো পাহাৰত অৱস্থিত পাটকাই পাহাৰত নীলাচল পাহাৰত মণিকূট পাহাৰত ভৈৰৱী পাহাৰত শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন বি নীলাচল পাহাৰত অসমৰ মা কামাখ্যা মন্দিৰটো অৱস্থিত নেক্সট কুৱেশ্যনটো হ'ল ভাৰতৰ কোনখন ঠাইত প্ৰথমে বিদ্যুৎ যোগান আৰম্ভ কৰা হৈছিল লখিমপুৰ মহাৰাষ্ট্ৰ দাৰ্জিলিং কলকাতা শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি দাৰ্জিলিং যে ভাৰতৰ পোনপ্ৰথমে দাৰ্জিলিঙত বিদ্যুৎ যোগান আৰম্ভ কৰা হৈছিল কোন বছৰত অসমত ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত হৈছিল দুহেজাৰ দুই চনত দুহেজাৰ তিনি চনত দুহেজাৰ পাঁচ চনত দুই হাজাৰ সাত চনত আমাৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি দুই হাজাৰ সাত চনত অসমত ৰাষ্ট্ৰীয় ক্ৰীড়া খেল অনুষ্ঠিত হৈছিলে নেক্সট কুৱেশ্যনটো হ'ল কোনখন চহৰক অসমৰ মানচেষ্টাৰ বুলিও জনা যায় শুৱালকুছি হৰ্থেবাৰী আৰু শুদ্ধ এ শুৱালকুছিক অসমৰ মানচেষ্টাৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটো হ'ল বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত নলবাৰী যোৰহাট ধুবুৰী বাক্সা শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি যোৰহাট জিলাত গিবন বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত নেক্সট কুৱেশ্যনটো হ'ল অসমত মোট সংসদীয় সমষ্টিৰ সংখ্যা কিমান দহখন বাৰখন চৈধ্যখন ষোল্লখন আমাৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি চৈধ্যখন অসমত মুঠ সংসদীয় সমষ্টি আছে নেক্সট কুৱেশ্যনটো হ'ল ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মাণ কৰা প্ৰথম দলংখনৰ নাম কি নৰনাৰায়ণ কলিয়াভোমৰা শৰাইঘাট দলং বগীবিল দলং শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি শৰাইঘাট দলংখনেই আছিল যে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মাণ কৰা প্ৰথমখন দলং নেক্সট কুৱেশ্যনটো হ'ল ভাৰতৰ চাহৰ চহৰ বুলি কোনখন চহৰক কোৱা হয় গুৱাহাটী ডিব্ৰুগড় তেজপুৰ নলবাৰী ইয়াৰে শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি ডিব্ৰুগড় চহৰক অসম ভাৰতৰ চাহৰ চহৰ বুলি জনা যায় নেক্সট কুৱেশ্যনটো হ'ল সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি বৃহস্পতি গ্ৰহ মংগল গ্ৰহ বুধ গ্ৰহ শুক্ৰ গ্ৰহ ইয়াৰে শুদ্ধ এন্সাৰটো হ'ব অপশ্যন এ বৃহস্পতি গ্ৰহ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ নেক্সট কুৱেশ্যনটো হ'ল অসমত পোনপ্ৰথমে কেতিয়া ৰেল সেৱা আৰম্ভ কৰা হয় ওঠৰশ একা চনত ওঠৰশ পঁয়সত্তৰ চনত ওঠৰশ একাশী চনত ওঠৰশ ছিয়াশী চনত শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন চি ওঠৰশ একাশী চনত পোনপ্ৰথমে অসমত ৰেল সেৱা আৰম্ভ কৰা হৈছিলে তলৰ কোনটোক প্ৰকৃতিৰ বৃক্য বুলি কোৱা হয় তীৰ্ণভূমি জলাভূমি সাগৰ মহাসাগৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি জলাভূমিক প্ৰকৃতিৰ বৃক্ষ বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো হ'ল ভাৰতীয় নাগৰিকত্ব আইনখন কিমান চনত গৃহীত কৰা হৈছিল ঊনৈছশ পঞ্চাছ চনত ঊনৈছশ বাৱন্ন চনত ঊনৈছশ পঁচপন্ন চনত ঊনৈছশ ষাঠি চনত শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন চি ঊনৈছশ পঁচপন্ন চনত ভাৰতীয় নাগৰিকত্ব আইনখন গৃহীত কৰা হয় বন্দে মাতৰম গীতটোৰ ৰচক কোন আছিল সুভাষ চন্দ্ৰ বসু বংকিমচন্দ্ৰ চেটাৰ্জী জৱাহৰলাল নেহেৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ইয়াৰে শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন বি বংকিম চন্দ্ৰ চেটাৰ্জী আছিল বন্দে মাতৰম গীতটোৰ ৰচক বিশ্ব জল দিৱস কিমান তাৰিখে পালন কৰা হয় বিছ জানুৱাৰী বিছ জুলাই বিছ আগষ্ট বিছ মাৰ্চ শুদ্ধঞ্চাৰটো হ'ব অপশ্যন ডি বিছ মাৰ্চ তাৰিখে বিশ্ব জল দিৱস হিচাপে পালন কৰা হয় কোচ বংশৰ প্ৰতিষ্ঠাতা কোন আছিল প্ৰতাপ সিংহ ৰুদ্ৰসিংহ বিশ্বসিংহ শিৱসিংহ আমাৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন চি বিশ্বসিংহ আছিল কোচ বংশৰ প্ৰতিষ্ঠাতা সৌৰজগতৰ কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয় বৃহস্পতি গ্ৰহ মংগল গ্ৰহ বুধ গ্ৰহ শুক্ৰ গ্ৰহ আমাৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি মংগল গ্ৰহক সৌৰজগতৰ ৰঙা গ্ৰহ বুলি জনা যায় নামঘোষা পুথিখন কোনে ৰচনা কৰিছিল শংকৰদেৱ মাধৱদেৱ মাধৱ কন্দলী ৰাম সৰস্বতী আমাৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন বি মাধৱদেৱে নামঘোষা পুথিখন ৰচনা কৰিছিল নেক্সট কুৱেশ্যনটো হ'ল কাক ভাৰতৰ লৌহপুৰুষ বুলি কোৱা হয় জৱাহৰলাল নেহেৰু ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ বল্লভ ভাই পেটেল ডক্টৰ ভূপেন হাজৰিকা বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কমেণ্টছ আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে বিভিন্ন বন্ধুসকললৈ শ্বেয়াৰ কৰি দিব আজিলৈ ইমানে ধন্যবাদ